সোনারীত আলফা স্বাধীন অভিমুখী এগৰাকী মহিলাক আটক কৰিছে আৰক্ষীয়ে। অসম নাগালেণ্ড সীমান্তৱৰ্তী নামতুলা হাতিকা মেলেকাত এই ঘটনা সংঘটিত হৈছে। আটকাধীন মহিলাগৰাকী হৈছে নগাঁৱৰ মালবিকা বৰা চৌধুৰী ওরফে মল্লিকা বেগম। বজাৰত সামগ্ৰী ক্ৰয় কৰি থকা অৱস্থাত আটক কৰিছে আৰক্ষীয়ে মহিলাগৰাকীক। অভিজিত অসমৰ নেতৃত্বত আলফাত যোগদান কৰিবলৈ অনা হৈছিল বুলি সন্দেহ কৰা হৈছে মহিলাগৰাকীক। আজি আমি ৰাতিপুৱা টাইমত প্ৰায় 11টা বজাত 11:10-11:15 হ'ব নগাঁও পুলিচে খবৰ এটা দিলে যে তেওঁলোকৰ তাৰ পৰা ছোৱালী এজনী, তেওঁৰ নাম হ'ল মালবিকা বৰা, তেওঁ হেনো মানে আলফাত জইন কৰিবলৈ তেওঁ তাৰ পৰা ঘৰৰ পৰা গুচি আহিছে আৰু অলৰেডি তেওঁৰ লোকেশ্যনটো আমাৰ বৰ্ডাৰত আছে বুলি ক'লে। গতিকে ইমিডিয়েট আমি লোকেশ্যন এইবিলাক কালেক্ট কৰি পেলাই এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ পাৰ্টিলৈ ইমিডিয়েট ওলাই গ'ল। তেখেত বাহিৰতে আছিল, গতিকে বাহিৰে বাহিৰে তেওঁ গুচি গ'ল আৰু অলপ টেক্টফুলি বিচাৰি পেলাই আমি ছোৱালীজনীক ডিটেক্ট কৰিলোঁ। তো তেওঁ নামতলা বজাৰত বৰ্ডাৰ ক্ৰছ কৰিলেহেঁতেন আৰু, তো সেই সময়তে তেখেতক পিক আপ কৰা হ'ল। তো পিক আপ কৰি তেওঁক কনফাৰ্ম কৰা হ'ল তো এজনীয়ে ছোৱালী হয় আৰু তেওঁ আলফাত যোগদান কৰিবলৈ গৈ আছিলে। গতিকে তেখেতৰ এতিয়া ইণ্টাৰগ্ৰেশ্যন চলি আছে আৰু তেওঁৰ আগৰ পৰাই তেওঁৰ আলফা প্ৰতি উইকনেছ এটা আছে। তেওঁ ফেচবুকত এইবিলাকতো আলফাৰ প্ৰতি কিবা কিবি লিখি থাকে, গতিকে তেওঁ আলফাত জইন কৰিবলৈ যোগদান কৰিবলৈ গৈ আছে বুলি তেওঁ স্বীকাৰে কৰিছে আৰু তেওঁৰ এতিয়া ইণ্টাৰগ্ৰেশ্যন চলি আছে। গতিকে আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।